ঐতিহ্যমণ্ডিত জোঙাল বলহু গড়ক বা গোটেই যিটো ঐতিহ্য ক্ষেত্ৰ আছে তাক সুন্দৰকৈ সজাই পৰাই তোলাৰ বাবে অসম চৰকাৰে পৰ্যটন বিভাগৰ জৰিয়তে প্ৰায় পঞ্চাছ কোটি টকা খৰচ কৰি এখন আঁচনি হাতত লৈছিলে আজিৰ পৰা দুবছৰ আগতে আঁচনিখনৰ মই আধাৰশিলা স্থাপন কৰিছিলোঁ আৰু বৰ্তমান যিটো ধৰণে কাম আগবাঢ়িছে ইয়াৰ প্ৰথম পৰ্যায়ৰ কাম আমি অহা বছৰত সামৰণি মাৰিব পাৰিম আজি মই কামখিনি এবাৰ চালোঁ নিজে ইয়াত আমাৰ তিৱা কাউঞ্চিলৰ নেতৃবৃন্দ উপস্থিত আছিল স্থানীয় বিধায়কসকলো উপস্থিত আছিল এটা আমি পৰ্যবেক্ষণ কৰি প্ৰজেক্টটোক আৰু কি কৰিব লাগিব নতুন কি এলিমেণ্ট আনিব লাগিব টিওয়ার পরম্পরাগত ডেকাছাং টঙি ঘর এইবিলাক কেনেকৈ আমি বনাব লাগিব এই গোটেইবিলাক আলোচনা কৰিছোঁ অহা কিছুদিনত আমি প্রজেক্ট সোনকালে প্রথম পৰ্যায়টো শেষ কৰি দ্বিতীয় পর্যায় কামো আমি হাতত ইয়াতে পুঁজিৰ কথা অহা নাই খালি আমি যি নতুন মাটি পাইছোঁ ইয়াতে আমি বিছ বিঘা মাটি নতুন একুয়ার কৰিছোঁ নতুন মাটিত যাবৰ কাৰণে বা আৰু কিবা এলিমেণ্ট গোট খাই থাকিলে তেতিয়া টকা পইচাৰ কথা হ'ব কিন্তু বৰ্তমান প্ৰজেক্টটো যাতে ভাল হয় আমি সেইটোৰ প্ৰতি চাই আছো কংগ্ৰেছৰ পৰা বিজেপি লৈ যেতিয়া দৰ্জনে দৰ্জনে নেতা আহে তেতিয়া আপোনালোকে এইটো আলোচনা নকৰে গতিকে আলোচনাটো সমান হ'ব লাগিবনে নাই আজিতো কংগ্ৰেছ দলত এক প্ৰকাৰ কোনো মানুহেই নাছিলে চবেই বিজেপিত আহিছে সেইটো আলোচনা হ'ব লাগিব তাৰ মাজত বিজেপিৰো দুই এজন কংগ্ৰেছত যাব তাৰো আলোচনা হ'ব লাগিব গতিকে অহা যোৱা ৰাজনীতিত চলি থাকে চলি থাকিব কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে আগে কংগ্ৰেছত কোনো নাথাকে চব বিজেপিতে আহিব অসম জনসংঘ হ'ব পাৰে আমি শুভেচ্ছা জনাব লাগে হিন্দুৰ স্বাৰ্থ সুৰক্ষিত কৰা যিমান ৰাজনৈতিক দল হয় তাক আমি আদৰণি জনাব লাগে গতিকে অসম জনসংঘ যদি হয় মই শুভেচ্ছা জনাইছোঁ কাৰণ যদি হিন্দুৰ স্বাৰ্থ অসমীয়া খিলঞ্জীয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা যিমান ৰাজনৈতিক দল সংগঠন হয় সিমানেই জাতিটোৰ বাবে ভাল খবৰ গতিকে তাক আমি আদৰণি জনাব লাগে হ'ব